ৰাতিপুৱাই শুই উঠি ভাত পানী একোৱেই খোৱা নাই ডাইৰেক্ট অমৰা খাবলৈ লাগি গ'ল মানে অমৰা দুটা আনিছিলে আমাৰ আইতাই তো তাকে একদম ধুনীয়াকৈ কুটি লৈছে জলকীয়া চলকীয়া দি পেলাই একদম এইফালে খাই আছে তেওঁ লগাই আপোনালোক সকলোকে আমাৰ ভিডিঅ' এটা স্বাগতম জনাইছোঁ এইফালে মোক খুৱাই দিছে দেই টেঙা এইফালে অমৰা গুটিকেইটা মানে সিঁচি দিবলৈ কৈছে কিজানি গজি যায় নেকি পচাই নেকি ইয়াত এনেকৈ গাঁত খান্দি পেলাই ধুনীয়াকৈ গুটিকেইটা পচাই দিছে মানুহজনীয়ে কাৰণ আমাৰ ঘৰত অমৰা গছ নাই আপোনালোকে আশীৰ্বাদ কৰিব যাতে গুটিকেইটাৰ পৰা গছ ওলায় আৰু গছ ওলোৱাৰ পাছত যদি অমৰা লাগে তেতিয়া আপোনালোকেও খাবলৈ পাব গাইছ মানুহজনীয়ে আজি কথা এটাত ঠেপ পাতি আছে সেইকাৰণে এনেকৈ চুমা এটা খাই ফুচুলাইছোঁ আৰু মোৰ চুমাটোৱে কামত নিদিলে গাইজ সেইকাৰণে এইফালে ওলাই আহিছোঁ বজাৰলৈ বুলি মানে মাংস অকণ লৈ যাওঁ মাংস তাই খাই বহুত ভাল পায় আৰু যদি মাংস খাবলৈ পায় তেতিয়া মানে ঠেহটো গুচিব আৰু বজাৰৰ পৰা পালোহি দেই গাইজ আৰু এইফালে চাওক কি কি আনিলোঁ এইফালে লাই শাক আনিছোঁ ত্ৰিছ টকা ত্ৰিছ টকাত আধা কেজি দিছে আৰু এইফালে বিলাহী এপোৱা আনিছোঁ আৰু এইফালে মাছ আৰু মাংস এইফালে কেৰাহীত ধুনীয়াকৈ মাংস বনাই আছে এনেও মাংস খাই বহুত ভাল পাওঁ মই তাতে মানুহজনীয়ে কিমান যে ধুনীয়াকৈ বনায় আজি ডকচি খাম দেই গাইছ আৰু এইফালে মানুহজনী ভাগৰ ঠে ভাগিলে দেই গাইছ এইফালে ভাত ৰেডি এয়া হৈছে লাইশাকৰ ভাজি আৰু এয়া কচু আৰু মাংস একদম দেখি লোভ লাগি গৈছে এতিয়া ভাত খাওঁ আমি আৰু ইমানটা ভিডিঅ'টো শেষ কৰিছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আমাৰ ছাবস্ক্ৰাইবাৰ নায়েই আপোনালোকে ছাবস্ক্ৰাইব কৰিলেহে বাঢ়িব নহয় জানো বাৰু দিয়ক বাই বাই